ৱেলকাম বেক টু মাই চেনেল দীপাংকৰ সোৱাল। মই সিদিনাখন আগৰ ভিডিঅ'ত কৈছিলোঁ, মানে আমি 17 তাৰিখে গৈ আছোঁ অগ্নিনাভ মন্দিৰলৈ, আৰু সেইকাৰণে আজি যিহেতু 17 তাৰিখ, আমি এতিয়া টাইম হৈ গ'ল 6:15, বৰ্তমান আছোঁ উৰিয়া গাঁৱত, মানে উৰিয়া গাঁও পাই গ'লোহি আৰু বৰষুণ কিকিকে পৰি আছে। আপোনাৰ ৰিংকু সিং লৈ আহিছোঁ, আৰু মই লৈ আহিছোঁ মোৰ জাবাখন, লৈ আহিছে R15 এখন। এতিয়া আমি ইয়াৰ পৰা 3 জন আহিছোঁ আৰু 1 জন লগৰজন বোকাহাটত উঠিবগৈ। আৰু এটা মানে ভাল বস্তু কি, আমি ৰাতি কণ্টিনিউ গৈ থাকিম আৰু শিৱসাগৰ পাৰত চাগে 11 জন বাজি যাব। আমি তাত গৈ পেলাই অলৰেডি হোটেল বুক কৰি ৰাখিছোঁ, কি আছিলে শিমলুগুৰিত, শিৱসাগৰ শিমলুগুৰিত আমি অলৰেডি হোটেল বুকিং কৰি ৰাখিছোঁৱে। আমি তাত তেওঁলোকক কৈ ৰৈছোঁ যে আমি 1টা-2টামানত গৈ পামগৈ, ৰাজাতে ফোন কৰি ৰিচিভ কৰে, পূৰা অলৰেডি বুকিং হৈ আছে, সেইকাৰণে এটা এজন ফ্ৰী হৈ আছোঁ। তাৰপিছত ৰাণৰ পিৰিয়ডটো ৰাতিপুৱা অগ্নিনাভ মন্দিৰত ওলাই যাম, গতিকে সকলোখিনি দেখাত আপোনালোকে ভিডিঅ'টো চাই থাকক। তো গাইজ, ফাইনেলি আহি পাই গ'লোহি বুঢ়ীমাই থান, আৰু এতিয়া টাইম হৈ গ'ল 9টা বাজিব প্ৰায় 10 মিনিটমান আছে। আৰু আমি মনো যে মই আহি পাই গ'লোহি, আৰু বিটু আহি পোৱাহি নাই, সেইকাৰণে ৰখি দিছোঁ ইয়াতে। আৰু ইয়াত দেখিছে পুৰা একো নাই, এতিয়া একদম পূৰা জনশূন্য হৈ আছে। সেইকাৰণে মন্দিৰতে এভাগ সেৱাও কৰিলোঁ, মানে এইফালে যেতিয়া হয় সেৱাটো কৰে আপোনালোক সকলোৱে জানেই। তো গাইজ, ফাইনেলি আহি পাই গ'লোহি আমি বোকাঘাট, আৰু এতিয়া টাইম হৈ গ'ল 10টা। এতিয়া ভাবিছোঁ এই টেলিহাঁহতে ভাত কেইটামান খাই লওঁ, আমাৰ ইয়াৰ ৰাইজ আহি পাই গ'লি। অঁ, বাইকখন ৰাখিলোঁ এইখিনিতে, ভাত হ'ব নহয়। তো গাইজ, আমি আহিলোঁ তেতিয়া টেলিহাঁহলৈ, আৰু টেলিহাঁহৰ ভিতৰত এখন দেখিছে ইয়াতে পূৰা কেবিন চিষ্টেম আছে, আমি ইয়াত নাখাওঁ, ইয়াতে খাম। আৰু আমাৰ বস্তুবিলাক চাওক, বেগ চাওক, হেলমেট পোৱা 4টা মানুহৰ 4টা হেলমেট, বেগ 2টা, আৰু বেগ এটা গাড়ীত আছে, এটা বেগ সেই তাত তাত দিছে। গোটেই টেবুলখন আমাৰে বস্তু, আৰু এফালে ধুনীয়াকৈ টয়লেট চলিৰ সুবিধা আছে, আৰু ইয়াত লেখা আছে টেলিহাঁহ। আৰু এই আমাৰ ৰাইজে পুৰা হাত চাত ধুই আছে ধুনীয়াকৈ, ইয়াত এফালে লেট্ৰিনো যাব পাৰি, এইফালে হাত চাত ধুব পাৰি। আৰু ইয়াতে আমি নিৰামিষ ভাত খাম, এতিয়া নিৰামিষ ভাত 100 টকাকৈ ল'ব, আৰু লগতে আমলেট লৈছে 4টা 4টা নহয়, আমি যদিও 4টা আহিছোঁ, এটা বোকাঘাটৰ পৰা আহিছে, সেইকাৰণে মানে আমি ভাত 3 জনেহে খাম। তো গাইজ, ফাইনেলি আমাৰ ভাত আহি গ'ল, ইয়াত দেখিছে ভাত আৰু লগতে অমলেট, ইয়াত দেখিছে ভাত, দালি, এইটো মাটি দালি, আলু ভাজি, এইটো কি ভাজি, এইটো গাছ নহয়, এইটো কিবা এটা ভাজি, আৰু তিতাকেৰেলা, এইটো কি ভাজি, এইটো মূলা, এইটো তিতাকেৰেলা, এইটো জিকা, এইটো জিকা, লগতে অমলেট। কৈছে কি ভোক লাগিছে, খোৱা মাৰি খোৱা খোৱা ভাবি খোৱা, আমাৰ এইজনে চাই থাকিব এতিয়া, আমি খাওঁ দীঘল দীঘল খাম, এতিয়া আমি কি খাব লাগিছিলে, কিন্তু আমি গাহৰি নাখাওঁ, কাইলৈ অগ্নিনাভ মন্দিৰ যাৰ কাৰণে আমলেটটো পাই আৰু। তো গাইছে, আমি শিৱসাগৰ শিমলুগুৰি আহি পাই গ'লোঁ, আৰু বৰ্তমান হোটেলখনৰ তলতে ৰখি আছোঁ, আৰু হোটেলখনৰ নাম আছে প্লেটিনাম ৰজ, আৰু হোটেলখনৰ ল'ৰাজনলৈ ইমান ফোন মাৰিছোঁ, ফোনটো এতিয়াও ৰিচিভ কৰা নাই। তো গাইছ, ফাইনেলি আমি লজটো পালোহি, আৰু এতিয়া টাইম হৈ গ'ল 3টা বাজিলে, আৰু এটা ভাল হ'ল কি, বৰগুণ যখন নাহিলে, আৰু আমাৰ এইটোৱে হৈছে ৰুমটো, 209 নম্বৰ। The next day. গাইছ, ফাইনেলি বাজি গ'ল 6:30, আমি এবাৰ যাব লাগলো, আমাৰ বিক্ৰমত গুচি গ'ল, আৰু মনোজ আৰু মই আছোঁ, আৰু এইখিনিতে আপোনালোকক ৰুম পেপাৰ টৰিটো আমাৰ কাৰণে ৰুমটো কেনেকুৱা আছিলে, এইটো আছিলে কৰিডৰটো, আৰু আমাৰ কালি দেখাইছিলোঁ অলপ, আমাৰ এইটো আছে 209 নম্বৰ ৰুম, আৰু ৰুমটো আছিলে এনেধৰণৰ, আৰু ৰুমটোৰ অৱস্থা চাওক, বিচনা চিনা গোটেই তেনেকৈ হৈ আছে, কালি ইয়াতে শোৱা হোৱা মানে কি, ভালকৈ শুব নাপালোৱে, আহি পাওঁতে দেখিছে 3টা বাজি গ'ল পূৰা, আৰু আমাৰ এ চি চি আছে, আৰু আচলতে এইটো নন এ চি ৰো আমি ঠিক কৰিলোঁ 2000 টকাত, সেইকাৰণে এ চি ৰুম দিয়া নাই, বেছি বন্ধ আছে, ইয়াতে ফ্ৰিজ আছে, আৰু ইয়াতে ইয়াতে কাপোৰ ৰাখিবলৈ, এইটো কাপ গোটেই যোৱা আমি ইয়াত ইউজ কৰে, কিন্তু আছোঁ নি কিমান সময়, মনোজদা পূৰা অগ্নিনাভৰ কাৰণে ৰেডি দেখিছে, পূৰা একদম য়েল' কালাৰ কুৰ্তা চশমা লগাই লৈছে, এইফালে তেওঁৰ বেগ, এইটো মোৰ বেগ, আৰু হেলমেট, আৰু লগতে এইফালে টিভি চিভিও আছে এইটো, আৰু লগতে এইটো হৈছে টয়লেটটো, এইটো টয়লেটটো, এইটো টয়লেট ধুনীয়া, পূৰা গ্ৰীজ চাহিজ আছে, চাৱাটৰ চব আছে, গিজাৰ চাইজ চব আছে, আৰু আমাৰ টোটেল ৰুমটোত পৰিছিলে 2000, এতিয়া কালি 1000 টকা, আমি অনলাইনে মানে অনলাইনে কৰিছিলোঁ, আৰু এতিয়া কালি 1000 টকা দি দিছিলোঁ, এতিয়া 1000 টকা দি চেকআউটটো কৰি যাম, ক'লোৱে ইতিমধ্যে আমাৰ লগৰজন ওলাই গুচি গ'ল, আৰু এতিয়া আমি ইয়াৰ পৰা ওলাই যাম, লগতে চাহকণ খাই লওঁ, চাহকণ খাই পেলাই মনোজ আৰু মই লাহে লাহে গৈ থাকিম, তেওঁলোকক মানে শৰাই দিব, সেইকাৰণে তেওঁলোকক সোনকালে যাব ক'লোঁ, আমি শৰাই নিদিওঁ, গতিকে আমি লাহে লাহে যাম, গতিকে তাত গৈ লওঁ, তাত অটম মানে তাহাঁতে গৈ পেলাই ভিডিঅ' চিডিঅ' দিছে, মানুহৰ পৰা লাইন পৰা আৰম্ভ কৰি দিয়ে, গতিকে আমি তাত যাওঁ, তাত গৈ পেলাই লাইন পাতি সকলোখিনি দেখাইছে, আপোনালোকে ভিডিঅ'টো চাই থাকক।
ফেরার অফিসে। One eternity later. টাইম হয়ে গেল 12:20, আর আমি অগ্নিনাম মন্দিরের সেবা সেবা করল, প্রসাদ সেবা লোল, যাবর হয়ে গেল, আর আমি আহি গেল বাইক উঠাবলে। আর আমার রায় দেখি বরষুণ পড়া কিনে কিনে পড়ে আছে, যদিও বরষুণ পড়ে আছে, মানে আমি এটা কি কয় রেইনকোট পিঠা নাই, কেন আমি এটা যাম কারেংঘর, প্রথমতে গড়গাঁ কলেজের সেফাল দিকে কারেংঘর চাম, তাতে রংঘর চংঘর চাম, আর রেইনকোট পিঠা পিন্ধা গেলে কি হবো, এবার পিন্ধে গেল পিন্ধে গেল, এখানে পিঠা নাই, অল্প বরষুণ পড়ে আছে যদিও কিনে কিনে পড়ে আছে, এখানে একো নয় প্রবলেম নয়। এটা ভাইটিজন চিনাকি আছে, মোক সাবস্ক্রাইব করে দিছে, আর একটা ইউটিউব চ্যানেল আছে, তো গাইজ আমি অগ্নিনাম মন্দিরের ওলাই আহি গলো, আর আমার নেক্সট ডেস্টিনেশন হয়েছে শিবসাগরের কারেংঘর, যেটা দেখা হবো এই ভিডিওটির সেকেন্ড পার্টত। যদি এই ভিডিওটি চাই ভালো লাগে তেনে ভিডিওটি লাইক করব, শেয়ার করব, আর কমেন্ট করে মোট চ্যানেলটি এটাও সাবস্ক্রাইব করা নাই সাবস্ক্রাইব করব, আর 4:30 ঘন্টা বটন টিপি দিব, যাতে মই দিয়া আঙুলটুক ভিডিওবোৰৰ নোটিফিকেশন আপনি পোনপ্রথমে পাই যায়। আজিলৈ আহিছো, জয় আহোম।